Namaskar, swagatam janaisu studio magitashri. Assam aru Arunachal Pradeshor ji hima homosya, he hima homosya homadhanor babe aji ekhon gurutwapurna mukhyamantri porjayor boithok onusthito hobo kichu somoy pisote. Orthat dinor 11 bajat koina dhorat ei boithokhon onusthito hobo. Boithokot milito hobo mukhyamantri Dr. Himanta Biswa Sarma aru suburiya rajya Arunachal Pradeshor mukhyamantri Pema Khandu. 11 bajar pora boithok ase. আমি পুনৰ দৰ্শকক জনাব বিচাৰিম এই বাতৰিত যে অসম আৰু অৰুণাচলে প্ৰায় 800 কিলোমিটাৰৰ এটা সীমা শ্বেয়াৰ কৰে আৰু এই যে দীঘলীয়া সীমা ইয়াত 122 খনকৈ এনেকুৱা গাঁও আছে য'ত সীমা সমস্যা আছে সীমা বিবাদ আছে হেহতিয়াকৈ গুগামুখত তেনে ঘটনা সংঘটিত হৈছিল পাভয় বনাঞ্চলৰ ঘটনা পাভয় সংৰক্ষিত বনাঞ্চলৰ কথাও যদি আমি কওঁ ঠায়ে ঠায়ে সংঘাতৰ সৃষ্টি হৈ আহিছে অসম অৰুণাচল প্ৰদেশৰ জি Hima Muria Onsol Bakir Majot, Duskriti Kariya Korobat Hubidhaloise, Korobat Rasta Ghat, Arunachal Pradesh Nirman Kora Poriprekhitot, Ahomor Rice Kichu Hongkito Hoise, Aru Ei Dhoronor Ghotonaburor Majot, Ba Ei Dhoronor Kothabotoraburor Majot, Ahomor Rice Bishekhoi Hima Muria Ji Hokol, Onsol Baki Ase, Bakinda Ase, Ahomiya Ase, Teoluk Jothesto Hongkito. আৰু অসম আৰু অৰুণাচল প্ৰদেশৰ এনে এটা দীঘলীয়া হিমা সমস্যা আজি দীৰ্ঘদিনৰ পৰা চলি আহিছে এই হিমা সমস্যা সমাধানৰ বাবে বিশেষ আজি মুখ্যমন্ত্ৰী পৰ্যায়ৰ এটা উদ্যোগ এটা বৈঠকৰ মাজেৰে এক উদ্যোগ লোৱা হৈছে আৰু এই বিষয়ে আমি অধিক জানিম এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ হৈতে পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো বিপুল বৰ্মন মুখ্যমন্ত্ৰী ইয়াৰ পূৰ্বে কৈছিল যে হিমা সমস্যা আছে দীৰ্ঘদিনীয়া সমস্যা 122 খন এনেকুৱা গাঁও আছে য'ত হিমা বিবাদ আছে আজিৰ এই বৈঠকখনে কিমান দূৰ কথাবতৰাখিনি আগবঢ়াব সমস্যাৰ দিশ জানে যে আমাৰ জিবৰ সুবুৰিয়া ৰাজ্য এটা সময়ত আমাৰ বৰখমে আছিল কিন্তু যেটা ভাগ ভাগ হৈ হৰু হৰু ৰাজ্যত পৰিণত হল জেনে ধৰক মিজোৰাম নাগালেন মণিপুৰ মেঘালয় অৰুণাচল এই প্ৰত্যেকখন ৰাজ্যৰ লগত বিশেষভাৱে মিজোৰামৰ লগত নাগালেনৰ লগত মেঘালয়ৰ লগত আৰু অৰুণাচলৰ লগত আমাৰ এটা দীৰ্ঘদিনীয়া এটা সীমা সমস্যা আছে আজি আপুনি যিখিনি ঠাইৰ কথা কৈছে আমি যদি কওঁ যে উত্তৰ পাৰৰ বিশেষকৈ ধৰক বিশ্বনাথ চাৰিআলি গহপুৰৰ পৰা আৰম্ভ হৈ লক্ষীমপুৰৰ পৰা ধেমাজি সেইফালে আপোনাৰ জোনাইলৈকে কাৰণ আমাৰ বৰ্ডাৰটো হ'ল অৰুণাচলৰ লগত তাত বিভিন্ন ঠাই আছে বিবাদমান ঠাই কেতিয়াবা আমাৰ ভূমি অৰুণাচলে তেওঁলোকৰ বুলি ডিমাণ্ড কৰে আৰু তেনেধৰণে বিভিন্ন ঠাইত আৰক্ষীৰ মাজত দুয়োখন ৰাজ্যৰ আৰক্ষীৰ মাজত মতানৈক্য হয় আৰু ইয়াৰ আগতে আমি দেখিছিলোঁ যে মেঘালয়ৰ ক্ষেত্ৰত আমি যদি বুকৰ পৰা আৰম্ভ কৰি কামৰূপ মেট্ৰ'ৰ পৰা আমি কাৰ্বি আংলঙৰ পশ্চিম কাৰ্বি আংলঙলৈকে এইখিনি মেঘালয়ৰ বিভিন্ন ঠাই বিবাদমান এৰিয়া আছিলে আৰু নাগালেণ্ডত সুখিদিনালৈকে যেতিয়া কংগ্ৰেছৰ বিধায়ক আছিল ৰূপজ্যোতি কুৰ্মীক মৰিয়নিৰ পৰা খেদি পঠিয়াইছিলে নাগালেণ্ডৰ আৰক্ষীয়ে গতিকে এই তিনিওখন ৰাজ্যৰ তাৰোপৰি লাইলাপুৰত যি ধৰণৰ ঘটনা হ'ল আপোনাৰ বা কচুৰতল আদি বিভিন্ন ঠাইত মিজোৰামে যি ধৰণে সদায় আক্ৰমণ কৰি থাকে অসমত 50জনকৈ লোক আহত হৈছিলে 5জন 6জনকৈ লোক নিহত হৈছিলে গতিকে এই চাৰিওখন ৰাজ্যৰ সীমা সমস্যা কেইদিনমান আগতে আপোনাৰ মেঘালয়ৰ লগত দ্বিপাক্ষিক আলোচনা হৈছিলে মুখ্যমন্ত্ৰী পৰ্যায়ৰ বৈঠক হৈছিলে বৰ্ডাৰ চাবলৈ গৈছিলে আপোনাৰ লাংপিলৈকে অসম আৰু মেঘালয়ৰ দুয়োগৰাকী মুখ্যমন্ত্ৰী তাৰপিছত অমিত শ্বাহৰ উপস্থিতিত দুয়োখন ৰাজ্য এটা চুক্তিত স্বাক্ষৰ কৰে এতিয়া সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত আগবাঢ়ি গৈ আছে তাৰপিছত এতিয়া দ্বিতীয়খন ৰাজ্য হিচাপে এতিয়া আজি চি এম লেভেল মিটিং বুলি তেওঁলোকে কৈছে আৰু মই এতিয়া বৰ্তমান কইনাধৰতে উপস্থিত আছোঁ 11 বজাত যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ উপস্থিতিত দুয়োখন ৰাজ্যৰ যি সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আৰু লগতে বিষয়াসকল উপস্থিত থাকিব আমাৰ সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী দায়িত্বত আছে অতুল বৰাও কিছু সময় পিছত আহি উপস্থিত হ'ব গতিকে আশা কৰা হৈছে যে যি 122টা ঠাই আপুনি কৈছে বা বিভিন্ন ধৰণে বিভিন্ন সমস্যা আমাৰ সীমা সমস্যাই দেখা দি আহিছে গতিকে এই সমস্যাটো কেনেধৰণে সমাধান কৰিব পাৰি এখন এখনকৈ ৰাজ্য এনেধৰণে সমাধান কৰাৰ কাৰণে অসম ৰাজ্যৰ পৰাই চেষ্টা চলোৱা হৈছে কাৰণ অসমখনক সকলোৱে উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ গুৱাহাটী বুলি কয় বা এখন জ্যেষ্ঠ ভাতৃসদৃশ বা ভগ্নীসদৃশ ৰাজ্য বুলি সকলোৱে অভিহিত কৰি আহিছে অসমক গতিকে অসমে ইয়াতে নেতৃত্ব লৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এটা ভাল কথা যে তেখেত নেডাৰো আহ্বায়ক গতিকে আজি কিছু সময় পিছত 11 বজাত পেমা খাণ্ডু আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুয়োজনৰ উপস্থিতিৰে বৈঠকখন অনুষ্ঠিত হ'ব এই মুহূৰ্তলৈকে আমি অৰুণাচলৰ কেইবাজনো বিষয়াই আহি মোৰ পিছফালে থকা এই কইনাধৰাত আহি উপস্থিত হৈছে গতিকে আশা কৰা হৈছে যে যিধৰণে আপোনাৰ মেঘালয়ৰ লগত সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত এখোজ দুখোজকৈ আমি আগবাঢ়ি গৈ আছোঁ ঠিক তেনেধৰণে অৰুণাচলৰ সীমা সমস্যা সমাধান হোৱাৰ পিছত নাগালেণ্ড আৰু ঠিক তেনেকৈ শেষত মিজোৰামৰ লগতো এই সীমা সমস্যা সমাধানৰ কাৰণে অসমে চেষ্টা চলাব ইতিমধ্যে বিভিন্ন ক্ষেত্ৰত জোৰামথাঙাৰ লগতো কথা বতৰা হৈ আছিলে যদিও আপোনাৰ চাউল সিজা নাই তথাপিও দুয়োখন ৰাজ্যই আকুৰগোজ হৈ আছে কিন্তু আশা কৰা হৈছে যে অতি সোনকালে অসমৰ চুবুৰীয়া ৰাজ্যসমূহৰ লগত সীমা সমস্যা সমাধান কৰিব পাৰিব মই পুনৰবাৰ কৈছোঁ যে কনৰাড চাংমা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুয়োজনে লাংপিলৈ গৈছিলে
আর বিবাদমান এরিয়া চাইছিলে তাত অতুল বৰা নিজে উপস্থিত আছিলে আর গয়াবাসী লগত কথা পাতিছিলে আমার অসমর রাইজে আপনার মেঘালয়ত ভোট দিয়ে আর অসমতো ভোট দিয়ে তেনেদরে বিভিন্ন সমস্যা আছিলে এটা অরুণাচলতো আমি দেখিছিলো আপনি যেখানে ঠাই কথা কৈছে আজি গোগামুখৰ পৰা লক্ষীমপুৰৰ পৰা ধেমাজিৰ পৰা জোনাইৰ পৰা আপনার গহপুৰৰ পৰা বিশ্বনাথ চাৰিআলিলৈকে বিভিন্ন ঠাই আপনার অরুণাচলৰ বুলি আমার ভূমি অরুণাচলে ডিমান্ড করে অরুণাচলৰ কিছু ভূমি মাটি ডিমান্ড করার কথাখিনি যেতিয়া আহে বিভিন্ন ঠাইত সীমামূৰীয়া অঞ্চল সমূহ আমি যদি মেঘালয়ৰ উদাহরণ আপনি দাঙি ধরেছে কৰবাত এনেকুৱা হয় যে সুবুৰীয়া ৰাজ্যখনে তেওঁলোকে রাস্তা ঘাট বনায় লিকাবালিৰ পৰা রাস্তা বনাবলৈ লৈছিল পি এম প্রধানমন্ত্রী গ্রাম সড়ক যোজনাৰ অধীনত সম্ভৱতঃ সেয়া আছিল যে রাস্তা ঘাট বনাবলৈ যেতিয়া আৰম্ভ কৰে স্বাভাৱিকতে রাস্তা ঘাট যদি সুবুৰীয়া ৰাজ্যখনে বনাবলৈ আৰম্ভ কৰে তেতিয়া কথাবোৰ কিছু বেলেগ দিশলৈ আগবাঢ়িব আশংকিত স্বাভাৱিকতে যিখন ৰাজ্যত সেইবোৰ রাস্তা আহিব সেই ৰাজ্যৰ লোকসকল ইয়াত আমি কবলৈ গৈছো অসমৰ কথা অসমৰ লোকসকল যথেষ্ট শংকিত হ'ব সীমামূৰী আৰু এনেকুৱা ঘটনাও ঘটিছে য'ত দুষ্কৃতিকাৰীয়ে পূৰ্ণ সুযোগ লৈছে নাগালেণ্ডৰ কথা যদি আমি কওঁ নাগালেণ্ডৰ তাত বন ধ্বংস কৰিছে দুষ্কৃতিকাৰীয়ে পিষ্টল লৈ আহে গুলি ফুটাই সৌ সেইদিনা দুদিন আগতো তেনেকুৱা এটা ঘটনা ঘটি গৈছে মুঠৰ ওপৰত এই সমস্যাবোৰ দীৰ্ঘদিনীয়া আৰু এনেকুৱা হৈছে যে মীমাংসা সম্পূৰ্ণৰূপে যেন ক'ৰবাত হওঁ হওঁ হয় কিন্তু মীমাংসা হৈ হ'বলৈ লওঁতেই যেন ৰৈ যায় এইবাৰ যি নতুনকৈ যি উদ্যোগ লোৱা হৈছে মেঘালয়ৰ পৰা আৰম্ভ কৰি মিজোৰামৰ ঘটনা যেন এক প্ৰকাৰে জোকাৰিণী তুলিলে তাৰ পিছৰখিনি যিখিনি আৰম্ভ হৈছে সেই গোটেইখিনিয়ে স্থায়ী সমাধানৰ ক্ষেত্ৰত এটা স্থায়ী সমাধানৰ ক্ষেত্ৰত কেনেকৈ দীপুৰ কিমান সময় লাগিব বুলি আপুনি ভাবে ইমান সহজেতো নহ'ব কাৰণ কিয় চাওক আপোনাক মই মিজোৰামৰ ক্ষেত্ৰত উদাহৰণ দিওঁ আজি লাইলাপুৰৰ পৰা যেনে ধৰক আপুনি আমাৰ কাটলিচেৰা সমষ্টিত সেইখিনি সময়ত গল্লাচেৰা আছে বা ঠিক তেনেধৰণে আপোনাৰ বহুখিনি ঠাইত আপোনাৰ কলচীবোৰৰ পৰা আহি সেই সীমান্ত অঞ্চলত এটা সমস্যা আছে গতিকে মিজোৰামে আচলতে তেওঁলোকৰ যিটো মুখ্যমন্ত্ৰী আপোনাৰ এম এন এফৰ মিজো নেশ্যনেল ফ্ৰণ্টৰ মুখ্যমন্ত্ৰী আঞ্চলিক দলৰ জোৰামথাঙা তেওঁলোকে আচলতে সহমত প্ৰকাশ কৰা নাই গতিকে এইবোৰ আচলতে মুখ্যমন্ত্ৰী লেভেলত বৈঠক হ'ব এখনৰ পিছত আনখক কেইদিনমান আগতে আমি দেখিছিলোঁ যে নতুন দিল্লীত অসমৰ মুখ্যমন্ত্ৰীয়ে আপোনাৰ মিজোৰামৰ মুখ্যমন্ত্ৰীৰ একেলগে ডিনাৰ কৰিছিলে বা একেলগে চাহমেলত ভাগ লৈছিলে গতিকে এনেধৰণে আচলতে সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত কথা বতৰাবিলাক আলোচনা হ'ব এখোজ দুখোজকৈ আগবাঢ়িব লাগিব কাৰণ চাওক আমি কেতিয়াও ভাবিব পৰা নাছিলোঁ যে দুখন ৰাজ্যৰ মুখ্যমন্ত্ৰী লাংপি লৈ যাব কাৰণ তেওঁলোক যেনেকৈ নহওক হেলিকপ্টাৰ লৈ হ'লেওতো আজি বিবাদমান এৰিয়াত গৈ উপস্থিত হৈছে লাংপি এনেকুৱা এটা দুৰ্গম ঠাই য'ত গাড়ী লৈ যাবও কাৰণে যথেষ্ট অসুবিধা এতিয়া শেহতীয়াভাৱে আজি যিখন প্ৰেমাকান্ত ডাঙৰীয়া গুৱাহাটীত উপস্থিত হ'ব গতিকে প্ৰেমাকান্ত ডাঙৰীয়া সভাখন অংশগ্ৰহণ কৰাৰ পিছতে তেখেতে আহি আমাৰ মিডিয়াত আমি তেখেতসকলৰ প্ৰতিক্ৰিয়া ল'ম চিফ মিনিষ্টাৰৰ দুয়োজন মুখ্যমন্ত্ৰীৰে কাৰণ এই যে অকল সীমা সমস্যা আৰু এই সমস্যাক কেন্দ্ৰ কৰি আচলতে বহু ধৰণৰ বিভিন্ন ধৰণৰ অনৈতিক কাৰ্যকলাপ বা বিভিন্ন ধৰণৰ সংঘাত আমি বিভিন্ন সময়ত দেখি আহিছোঁ গতিকে আজিৰ সভাখন এখন গুৰুত্বপূৰ্ণ সভা আৰু এই সভাখনৰ পিছত আমি আশা কৰিছোঁ যে এয়া প্ৰাৰম্ভিক পৰ্যায় আৰু ইয়াৰ পিছতে এই সমস্যাটো সমাধান কৰিব পৰা যাব গীতাশ্ৰী হয় বিপুল বৰ্মন ইয়াৰ পূৰ্বেও যেতিয়া এই গোগামুখৰ ঘটনাটোৱে হওক লখিমপুৰ ধেমাজিৰ যি এই উত্তৰ পাৰৰ যি সীমামূৰীয়া অঞ্চলবোৰ তাত যেতিয়া ঘটনা ঘটিছিল উপায়ুক্তসকলক মুখ্যমন্ত্ৰীয়ে নিজে তদাৰক কৰিবলৈ বা স্থানীয় ভিত্তিত বা উপায়ুক্ত লেভেলত কথাখিনি আগবঢ়াই ল'বলৈ বা মীমাংসা কৰিবলৈ কথা পাতিবলৈ মুখ্যমন্ত্ৰীয়ে কৈছিল কিন্তু তাৰ মাজতে এই যেতিয়া কইনা ধৰাত যেতিয়া মুখ্যমন্ত্ৰী পৰ্যায়ৰ এখন বৈঠক বা আলোচনা চক্ৰ হ'ব আলোচনা হ'ব সেয়া নিশ্চয়কৈ এক তাৎপৰ্যপূৰ্ণ বা এটা গুৰুত্বপূৰ্ণ পদক্ষেপ এটা গুৰুত্বপূৰ্ণ খোজ বুলি ক'ব আমি পাৰোঁ নিশ্চয়কৈ কিন্তু আমি জনামতে 122খন এনেকুৱা গাঁও আছে য'ত এই বিবাদ আছে অৰ্থাৎ 122খন হ'লে নিশ্চয়কৈ এক উচ্চ পৰ্যায়ৰ তদন্ত কমিটি গঠন হোৱাৰো সম্ভাৱনা আছে যি কমিটিয়ে হয়তো এই সীমা বিবাদৰ সন্দৰ্ভত তেওঁলোকে হয়তো দুয়োটা ফালৰ মানুহৰ সৈতে কথা পাতিব তেনেকুৱা হয়তো এটা সম্ভাৱনা আছে হয় মই আপোনাক আৰম্ভণিতে কৈছিলোঁ যে এটা সময়ত আমি যেতিয়া বৰ অসম আছিলোঁ এই গোটেই ৰাজ্যবিলাক আজি আমি যদি কওঁ যে আপোনাৰ অৰুণাচল তেতিয়া আমাৰ নেফা আছিলে বা মিজোৰাম লুচাই আছিলে লুচাই জিলা গতিকে এই এটা সময়ত আমাৰ নগাপাহাৰ আছিলে নাগালেণ্ড মেঘালয়টো আমাৰে আছিলে শ্বিলং ৰাজধানী আছিলে গোটেইবোৰ আমাৰ আছিলে কিন্তু যেতিয়া ভাগ ভাগ হৈ হৈ ৰাজ্য হৈ গ'ল তেতিয়া এই সীমা সমস্যাবিলাক আচলতে তেওঁলোকে ডিমাৰ্কেশ্যন নকৰিলে বা ভাল ধৰণে চিল নকৰিলে আপোনাৰ সমস্যাটোৰ ক্ষেত্ৰত তাত আপোনাৰ ফেঞ্চিং যিধৰণে দিব লাগিছিল নিদিলে পিলাৰ বহুৱাব লাগিছিল এইবোৰ নকৰিলে গতিকে এই দীৰ্ঘদিনীয়া সমস্যা বিলাক আজি আমি 80 দশকত দেখিছিলোঁ 90 দশকত এইবোৰ আচলতে 70ৰ পৰা আৰম্ভ হৈছে যেতিয়াই ষ্টেটবিলাক নতুনকৈ ক্ৰিয়েশ্যন হৈছিলে তাৰপিছত আৰম্ভ হৈছে এতিয়া আপুনি যিবোৰ গাঁৱৰ কথা কৈছে ইয়াত উপায়ুক্ত লেভেলতো বিভিন্ন ক্ষেত্ৰত বিষয়াসকলে আমাৰ বিষয়াসকল অৰুণাচলৰ বিষয়াসকল বিভিন্ন ধৰণৰ সংঘাতত তেওঁলোকে বাকযুদ্ধত লিপ্ত হয় গতিকে আজি কেইদিনমান আগত যেনেকৈ ধৰক আমাৰ শিৱসাগৰৰ ফালৰ পৰা আপোনাৰ নাগালেণ্ডৰ লগত যেনেধৰণক যোৰহাটত আপোনাৰ মৰিয়নীৰ ফালে এনেধৰণে বহুত সমস্যা হৈ আছিলে গতিকে এখনৰ পিছত এখন ৰাজ্য এনেধৰণে আলোচনা আজি ইয়াত আমি দেখিছোঁ আলোচনাৰ মাজেৰে এটা সমস্যাৰ এটা সমাধান ওলাব বুলি আমি নিশ্চয়কৈ আশা কৰিব পাৰোঁ যিহেতু আজি মুখ্যমন্ত্ৰী
মন্ত্রী পর্যায়ে বৈঠক হব আমি এই মুহূর্তে আমি বিদায় লব লাগিব আপোনাৰ পৰা বিপুল বৰ্মন আমি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক পৰৱৰ্তী সময়ছোৱা যেতিয়া 11 বজাৰ পৰা বৈঠক আছে এই বৈঠকৰ আমি কি কি হল বৈঠকৰ কি ধৰণৰ আলোচনা হল আমি গুটেখিনি কথা আমি দৰ্শক জনায় যাম এই মুহূর্তে আপোনাৰ পৰা বিদায় লৈছো বিপুল বৰ্মন